হেল্ল' নমস্কাৰ, ৱেলকাম টু আৱাৰ ইউটিউব চেনেল এইচ জে ভ্লগছ। তো আজি এটা নতুন ভিডিঅ'ৰ সৈতে আজি আপোনালোকক দেখাম লংকাৰ ৰেল ষ্টেচন। তো লংকাৰ ৰেল ষ্টেচনটো বহুত ডাঙৰকৈ বনাইছে, বহুত ভাল বনাইছে। তো এইকেইদিন মই লংকাতে আছোঁ, তো লংকাৰ যি যি জেগা আপোনালোকে কোনোদিন দেখা নাই বা নেদেখা জেগাখিনি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰি যাম। আৰু ৰিচেণ্টলি আমি ক'ৰবাত গৈ আছোঁ, তো তাৰো ভিডিঅ' আহিব, ভাল ভাল ভিডিঅ' আহিব। আৰু মহামৃত্যুঞ্জয় মন্দিৰ যোৱা কথা আছে, তো বৰদোৱা যোৱা কথা আছে, তো সেইবিলাক ভিডিঅ' আহিব। চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তাৰ কাৰণে। তো বহুতদিন মই আগতে ভিডিঅ' দিয়া নাছিলোঁ, সেইবাবে এতিয়া মই তাৰমানে এই ভিডিঅ'বিলাক দি আছোঁ। ধৰক লংকাৰ হওক বা ওচৰে পাঁজৰে যি যি লংকাৰটো চবেতো লংকাত অহা নাই, তো যোনে যোনে লংকাত অহা নাই তেওঁলোকে চাব পাৰিব, তেওঁলোকৰ কাৰণে দি আছোঁ। তো যোনে যোনে চাই আহিছে তেওঁলোকেও চাওক, ভিডিঅ'বিলাক লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক। লগতে বাকী ইয়াত থাকি লাভ নাই, বলক। চ' গাইজ, আমি ৰাস্তাত আহিলোঁ। ৰাস্তাত আহি কিনে এতিয়া এইখন এখন স্কুল, ইয়াতে ওচৰত থকা হিন্দী স্কুল চাগে, দিয়ক ইয়াত হিন্দী স্কুলো আছে। আমি এতিয়া ৰেল ষ্টেচন যাই আছোঁ। ৰাস্তাটো বহুত বেয়া দেই, এইটো ৰাস্তা একদম মানে এই অভাৰব্ৰিজখনৰ কাৰণে বনাই আছে যে, সেইকাৰণে বহুত বেয়া হৈ আছে। তো আৰু যাই আছোঁ, তো যাই আছোঁ, যাই থাকিম। আৰু আপোনালোকক এটা ৰিকুৱেষ্ট কৰিছোঁ, প্লিজ যে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়কগৈ। আপোনালোকে এটা এটা ছাবস্ক্ৰাইবাৰে আমি ভিডিঅ' বনোৱাত বহুতখিনি সহায় কৰে। তো মোৰ ভিডিঅ' যদি কিবা ভুল হৈ আছে তো কৈ দিয়ক, ভিডিঅ'বিলাক চাওক, লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইবটো আৰু কাষত ঘণ্টাটো বজাই দিব যাতে ন'টিফিকেশ্যনবিলাক পাই থাকে মোৰ ভিডিঅ'ৰ। মোৰ বহুত প্লেন আছে, আপোনালোকে যদি 1000 ছাবস্ক্ৰাইবাৰ কৰি দিয়ে ন, আপোনালোকক ইমান ধুনীয়া ধুনীয়া জেগা দেখাম, বহুত ভাল ভাল জেগা দেখাম আপোনালোকক। মানে কি ব্লগিং ভালকৈ কৰিম মই। তো আপোনালোকে ছাবস্ক্ৰাইব কৰে তাৰ ফলত মই মটিভেশ্যন পাম। তো মটিভেশ্যন পালে এতিয়া কেনেকুৱা হৈছে, ছাবস্ক্ৰাইবাৰ বেছি নাই, তো ভিডিঅ'বিলাক বনাবলৈ ইমান এটা মন যায় নাথাকে। তো মাজত মই 7 মাহমান ব্ৰেকেই লৈ ল'লোঁ, এই ছাবস্ক্ৰাইবাৰ বাঢ়া নাই, ভিডিঅ' নবনাওঁ। সেইকাৰণে প্লিজ কৈছোঁ, ছাবস্ক্ৰাইব কৰক চেনেলটো আৰু শ্বেয়াৰ কৰক, বহুত যিমান পাৰে সিমান শ্বেয়াৰ কৰক। প্লিজ ছাপোৰ্ট কৰক মোক, যাতে মই ভিডিঅ' বনাবলৈ মানে আগবাঢ়ি আহিব পাৰোঁ, মোৰ মটিভেশ্যন পাওঁ যাতে। তো ইয়াত ৰাস্তাৰ মাজত দেখিছে ডাঙৰ ডাঙৰ পুখুৰী হৈ গৈছে লংকাত। তো ৰাস্তাটো সোনকালে ভাল হ'ব চাগে, আশা কৰোঁ সোনকালে ভাল হওক, মানুহৰ মানে কাৰো যাতে প্ৰব্লেম নহয়। তো এইকেইদিন অলপ বেয়া হৈ আছে, তো ভাল হ'ব চাগে সোনকালে। আৰু এতিয়া আমি খোজকাঢ়ি যাব লাগিব, তো খোজকাঢ়ি যাওঁ বলক। আৰু অতি সোনকালে মই গোপ্ৰ এটাও লৈ আছোঁ আপোনালোকৰ কাৰণে, কেৱল আপোনালোকৰ ভিডিঅ' বনোৱাৰ বাবে। আৰু বহুত জেগাত যাই আছোঁ, তো চাই মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰক। ইমান পানীৰ মাজত মই কোনফালে খোজ দিম, ক'ত কৰিম, মই ভয় লাগি গৈছে, ইমান পানী বাপৰে। আৰু যি দ দ গাটা। আৰু আৰু এটা কথা সোধোঁ, মোৰ বাইকখনৰ 10,300 কিবা কিলোমিটাৰ হৈছে। তো কাৰোবাক চুজুকীৰ জিক্সাৰৰ যদি ভিডিঅ' লাগে, মানে 10,000 কিলোমিটাৰৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা হ'ল বা কেনেকুৱা পালোঁ মই চলাই কিনে, যদি ভিডিঅ' লাগে তো মোক কমেণ্ট কৰি জনাবচোন, মই ভিডিঅ' বনাই কিনে দি দিম। ভাবি আছোঁ মই অলপ ইনফৰ্মেশ্যন দিম বুলি বাইকখনৰ ওপৰত, তো ক'বচোন যদি লাগে ভিডিঅ' কৰি দিব, তো কমেণ্ট কৰি দিব। আৰু এইটো আমি আহি পালোঁ লংকা ষ্টেচন, তো লংকা ষ্টেচনটো পূৰা এয়াৰপৰ্ট বনাই দিছে, এয়াৰপৰ্ট পোৱা যেন লাগিছে। তো ভিতৰত যাওঁ বলক, ভিতৰলৈ যাই থাকোঁ, চাওঁ, উই বাপৰে বাপ, মজা লাগিছে দেই, ওপৰত যাম আজি। তো চাই থাকোঁ বলক।
হেল্ল' গাইজ, তো মই এতিয়া আছোঁ ৰেল ষ্টেচনত। আপোনালোকে ভিডিঅ'টো চালে আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, কমেণ্ট কৰিব। এইটো ৰেল ষ্টেচনত আছোঁ আৰু ৰেল ষ্টেচনৰ পৰা গোটেইখিনি আপোনালোকক দেখাব চেষ্টা কৰিছোঁ। লংকাৰ গোটেইখিনি ভিডিঅ' আহিব, লাহে লাহে আহি আছে। তো ভিডিঅ'খিনি আহিলে আপোনালোকে চাই থাকক, মোৰ চেনেলটো ছাবস্ক্রাইব কৰি থ'ব। বহুতখিনি ভিডিঅ' আহিব লগা আছে লংকাৰ পৰা। তো লংকাত আছোঁ এইকেইদিন, লংকাৰ গোটেইখিনি ভিডিঅ' দেখাম। লংকাত বহুতখিনি বস্তু আহি আছে, তো হৈ আছে, অভাৰব্ৰিজ হৈ আছে, কিবা হৈ আছে। আৰু মোৰ লগত আছে দেউতা, দেউতাৰ লগত আজি পূৰা ঘূৰি ফুৰিম। তো চাওঁ আছোঁ ৰেল ষ্টেচনৰ ওপৰৰ পৰা ভিউটো কেনেকুৱা পায় চাওঁ। তো অলপ আগলৈ যাই আছোঁ। কেনেকুৱা পাইছে ভিউ গাইজ? ট্ৰেইন আহিব চাগে, মানুহবোৰ গৈ আছে। তো ট্ৰেইন আহিব হৈছে চাগে। সেইটোৱে ৰংকা ৰেলৱে ষ্টেচন, ইয়াৰ প্ৰধান বনাইছে একদম, পুৰা মজা লাগিছে চাই। দেউতাই বেছি কথা নকয় এনেও। তো আমি এতিয়া কোনফালে যাওঁ? ছেকেণ্ড নাম্বাৰ নাযাওঁ। তো ব'লক এতিয়া যাই থাকোঁ। আজিলৈ ভিডিঅ'টো ইমানেই আছিল। তো আশা কৰোঁ ভিডিঅ'টো সকলোৱে ভাল পালে। ভাল ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষত থকা ঘণ্টা বাটনটোৰ লগত, ইমান চাউণ্ড মাৰি আছে। তো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আকৌ নেক্সট ভিডিঅ'ত লগ পাই আছোঁ। তেতিয়ালৈ বাই বাই, ধন্যবাদ, জয় অসম, বাই। চিমেণ্ট একদম ওলাই আছে, এনেকৈ চিমেণ্ট কৰে চাপ, চিমেণ্ট এনেকৈ জে চি বি দি খান্দি খান্দি ওলাই আছে, তাকে চাই আছোঁ ধুনীয়া। আপোনালোকে চাপ আজি দেওবাৰ লৈ what's wrong and why you never said you felt that way, 'cause you're trying to stay strong and fake.